অবয়সত কংগ্রেসৰ পৰা নিলম্বিত হল শ্বেৰমান আলী আহমেদ। দলীয় অনুশাসন ভংগ কৰাৰ বাবে বাগবৰ বিধায়কজনক নিলম্বন। এপিচিচিৰ শহীদৰ বিৰুদ্ধে অপমানসূচক মন্তব্য কৰাৰ বাবে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শ্বেৰমান আলীক, আৰু তিনিদিনৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছিল এপিচিচিয়ে। আৰু অৱশেষত শ্বেৰমান আলী বিতৰ্কিত বিধায়ক শ্বেৰমান আলীক দলৰ পৰা নিলম্বন কৰিলে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই। আমি জনাইছো যে দলীয় অনুশাসন ভংগ কৰাৰ বাবে বাগবৰ বিধায়কজনক নিলম্বন কৰে এপিচিচিয়ে। শ্বহীদৰ বিৰুদ্ধে অপমানসূচক মন্তব্য কৰাৰ বাবে ইতিমধ্যে আৰক্ষীয়ে শনিবাৰে গ্ৰেপ্তাৰ কৰিছে শ্বেৰমান আলীক, আৰু তিনিদিনৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছিল এপিচিচিয়ে। আৰু অৱশেষত আজি এপিচিচিয়ে নিলম্বন কৰিবলৈ বাধ্য হল বিতৰ্কিত বিধায়ক শ্বেৰমান আলীক। আৰু এই সন্দৰ্ভত অধিক জানিবলৈ আমি এই মুহূৰ্তত সংযুক্ত হৈছো, ফোন লাইনত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক পংকজ শৰ্মা। পংকজ শৰ্মা, অৱশেষত প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই নিলম্বন কৰিলে কংগ্ৰেছৰ পৰা বিতৰ্কিত বিধায়ক শ্বেৰমান আলীক। নিশ্চয় সংগমিত, 1 অক্টোবৰত কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছিল, তাৰপিছত গ্ৰেপ্তাৰ হৈছিল শ্বেৰমান আলী, আৰু আজি কিছু মুহূৰ্ত পূৰ্বে, আজি 5 মিনিট পূৰ্বে শ্বেৰমান আলীক তেওঁ নিলম্বন কৰিছে প্ৰদেশ কংগ্ৰেছে। আৰু প্ৰদেশ কংগ্ৰেছে এই কৰ্তৃত্ব প্ৰদান কৰিছিল বিধায়িনী দলৰ বা গোটেই দলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক এই কৰ্তৃত্ব প্ৰদান কৰিছিল। আৰু কিছু সময় পূৰ্বে ভূপেন বৰা সাধাৰণ সম্পাদক ৰাণা গোস্বামী আৰু অন্য নেতৃত্বৰ সৈতে বৈঠকত মিলিত হোৱাৰ পিছত কিছু সময় পূৰ্বে শ্বেৰমান আলী নিলম্বন হৈছে। কিন্তু কথা ইয়াতে শেষ হোৱা নাই। অসমবাসীয়ে কংগ্ৰেছৰ ওপৰত চকু ৰাখি আছে, কংগ্ৰেছৰ কাৰ্যকলাপৰ ওপৰত চকু ৰাখি আছিল যে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে। গতিকে 3 দিন সময় নিলম্বনৰ বাবে ললে, আৰু ইয়াৰ পিছতো পৰৱৰ্তী পদক্ষেপ কি হ'ব তালৈ সকলোৱে চকু ৰাখি আছে। আৰু ইয়াৰ পিছত প্ৰদেশ কংগ্ৰেছে এখন বৈঠকৰ আয়োজন কৰিছে ৰাজীৱ ভৱনত, কিছু সময় পিছতে সেই বৈঠক হোৱাৰ সম্ভাৱনা আছে ৰাজীৱ ভৱনত। গতিকে পৰৱৰ্তী সময়ত আৰু কংগ্ৰেছৰ যথেষ্ট ভাৱামূৰ্তি, এই গোটেই ঘটনাটো কংগ্ৰেছৰ ভাৱামূৰ্তিটো আঘাত আনিছে, বা বিজেপিয়ে অভিযোগ কৰিছে যে ক'ৰবাত কংগ্ৰেছে বাংলাদেশী অবৈধ বাংলাদেশীৰ পক্ষ লৈছে, খিলঞ্জীয়াৰ পক্ষ লৈছে, তাৰ বাবে 3 দিন সময় লাগিল শ্বেৰমান আলীক নিলম্বন কৰিবলৈ। গতিকে গোটেই কথাখিনি আমি প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ পৰা জানিবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ এইটোৱে যে অৱশেষত কংগ্ৰেছে নিলম্বন কৰিলে বা নিলম্বন কৰিবলৈ বাধ্য হ'ল শ্বেৰমান আলীক। সংগমিত পংকজ শৰ্মা, আপুনি উল্লেখ কৰাৰ দৰে যে অৱশেষত শ্বেৰমান আলীক নিলম্বন কৰিবলৈ বাধ্য হ'ল কংগ্ৰেছ নেতৃত্ব, আৰু যিহেতু ইতিমধ্যে কংগ্ৰেছৰ যি ভূমিকা, সেই ভূমিকাক লৈ ইতিমধ্যে সমালোচনা হৈছিল, আৰু কংগ্ৰেছৰ ভূমিকা সকলোৱে সমালোচনা কৰিছিল। কাৰণ যি সময়ত আচলতে শ্বেৰমান আলীৰ বিৰুদ্ধে বিতৰ্কিত বিধায়ক শ্বেৰমান আলীৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদৰ জোৱাৰ উঠিছিল, আৰু যি সময়ত তেওঁ গ্ৰেপ্তাৰ কৰা হৈছিল, তাৰপিছতে অভিযোগ উত্থাপন হৈছিলে যে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বত তেওঁৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু তেওঁলোকে ইতিমধ্যে ভূপেন বৰাই সংবাদ মাধ্যমৰ আগত এই কথা কৈছিল যে বিভিন্ন দলীয় অনুশাসনৰ বা নিয়মৰ এনেধৰণৰ অজুহাত দি পেলাই কৈছিলে যে এতিয়ালৈকে তেওঁলোকে কোনো সিদ্ধান্ত লোৱা নাই, কিন্তু অৱশেষত তেওঁলোকে সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল আৰু নিলম্বন কৰিবলৈ বাধ্য হ'ল শ্বেৰমান আলী আহমেদক দলৰ পৰা। নিশ্চয় সংবিধানে, যিখন সংবিধানৰ কথা কোৱা হৈছে যে 3 দিন সময় লাগিব বা এটা প্ৰক্ৰিয়াৰ মাজেৰে, সেই সংবিধানতে কিন্তু লিখা আছে যে দেশ আৰু জাতিৰ সবাতকৰ ওপৰত। আৰু শ্বেৰমান আলীয়ে যি মন্তব্য কৰিছে, সেয়া জাতিৰ এটা অনুভূতিত আঘাত অনা মন্তব্য কৰিছে। শ্বহীদসকল, যাৰ বাবে আমি থিয় হৈ আছো, যাৰ বাবে আমি অবৈধ প্ৰবঞ্চনাৰ পৰা ৰক্ষা পৰিছোঁ, সেই শ্বহীদক অপমান কৰা মন্তব্যৰ বাবে 3 দিন সময় লাগিল। আৰু ইয়াৰ পিছত আৰু কি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব, নিলম্বনেই হ'ব নেকি ইয়াৰ, বা পৰৱৰ্তী সময়ত তাতকৈ কঠোৰ ব্যৱস্থা প্ৰদেশ কংগ্ৰেছে গ্ৰহণ কৰিব নে নাই, সেই কথাও সকলোৱে চকু ৰাখি আছে। আৰু আমি প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পৰা সেই কথাও জানিবলৈ চেষ্টা কৰিম যে পৰৱৰ্তী সময়ত কেনেধৰণৰ হ'ব, বা কংগ্ৰেছৰ কোনো এজন বিধায়কে বা কোনো এজন লোক কংগ্ৰেছ কৰ্মীয়ে এনেধৰণৰ মন্তব্য যাতে কৰিব নোৱাৰে তাৰ বাবে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, আমি সকলো কথা আমি জানিবলৈ চেষ্টা কৰিম প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পৰা। কিছু সময় পিছত আছে যিখন বৈঠক আছে, সেই বৈঠকতে সংগমিত। হয় নিশ্চয়, আমি কিছু সময় পিছতে পোনপটীয়া সম্প্ৰচাৰৰ বাবে যাওঁ আমাৰ জ্যেষ্ঠ সাংবাদিক পংকজ শৰ্মাৰ ওচৰলৈ। আমি এই মুহূৰ্তত ধন্যবাদ জনাইছো। আমি পুনৰ কৈছো যে অৱশেষত কংগ্ৰেছৰ পৰা নিলম্বন কৰিবলৈ বাধ্য হ'ল বিতৰ্কিত বিধায়ক শ্বেৰমান আলী আহমেদক। ইতিমধ্যে যিহেতু কংগ্ৰেছ দলৰ ভূমিকাক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, কংগ্ৰেছৰ ভূমিকাক সকলোৱে সমালোচনা কৰিছিল, কাৰণ যি সময়ত আচলতে অসমীয়াৰ আৱেগ অনুভূতিত আঘাত সানি শ্বহীদৰ বিৰুদ্ধে অপমানজনক মন্তব্য কৰিছিল শ্বেৰমান আলী আহমেদে, সমগ্ৰ ৰাজ্যজুৰি প্ৰতিবাদৰ জোৱাৰ উঠিছিল শ্বেৰমান আলী আহমেদৰ বিৰুদ্ধে। ইতিমধ্যে শনিবাৰে গ্ৰেপ্তাৰো কৰা হৈছে শ্বেৰমান আলী আহমেদক, কিন্তু তাৰ পিছতো কংগ্ৰেছ দলৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিল যে দলে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই শ্বেৰমান আলী আহমেদৰ বিৰুদ্ধে। আৰু ইতিমধ্যে কালি এখন সংবাদমেলত ভূপেন বৰাই সাংবাদিকে সোধা প্ৰশ্ন উত্তৰত কৈছিলে যে সংবিধানৰ দোহাই দি, বিভিন্ন নীতি নিয়মৰ দোহাই দি তেওঁলোকে কৈছিলে যে তেওঁলোকে 3 দিনৰ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে, গতিকে এতিয়া তেওঁলোকে সিদ্ধান্ত ল'ব পৰা নাই। কিন্তু অৱশেষত আজি কংগ্ৰেছ দলে এই সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল, নিলম্বন কৰিবলৈ বাধ্য হ'ল বিতৰ্কিত বিধায়ক শ্বেৰমান আলী আহমেদক। আৰু নিশ্চিতভাৱে কংগ্ৰেছৰ নেতৃত্বই নিলম্বন কৰিয়ে নিজৰ দায়িত্ব শেষ কৰিব নে আন কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব যাতে পৰৱৰ্তী সময়ত কোনেও এনেধৰণৰ মন্তব্য কৰাৰ পৰা বিৰত থাকে, বা এনেধৰণৰ মন্তব্য কৰিবলৈ সাহস নকৰে, বা এনেধৰণৰ কোনো পদক্ষেপ ল'বলৈ সাহস নকৰে, সেইবাবে আচলতে পৰৱৰ্তী
পরবর্তী সময়তো কংগ্রেস নেতৃত্বৰ ভূমিকা কি হব তেওঁলোকে কি পদক্ষেপ গ্ৰহণ কৰিব সেই নিশ্চিতভাৱে হব লক্ষণীয় আমি কিছু সময় পিছতে পুনপতীয়া সম্প্ৰচাৰৰ বাবে যাওঁ আমাৰ জ্যেষ্ঠ সাংবাদিক পংকজ শর্মাৰ ওচৰলৈ।